যেতিয়া এটা আলু কাটি অলপ দেৰি এনেই থৈ দিয়া দেখিবা দহনৰ কাৰণে ইয়াৰ ৰং মাটীয়া ৰং হৈ যায় এটা পৰীক্ষাৰ সহায়ত চাব পাৰা ইয়াৰ বাবে তোমাক লাগিব এটা আলু এটা নেমু আৰু এখন চুৰি প্ৰথমতে আলুটো দুভাগ কৰা পৰীক্ষাৰ বাবে আধা ভাগ নেমু ৰসেৰে ঢাকি থোৱা আৰু নীলা টেপেৰে চিণ্ডিত থোৱা বাকী অংশ এনেই বাহিৰত বায়ুৰ সংস্পৰ্শত থোৱা তাৰপিছত এঘণ্টামান সময় ৰখা তুমি দেখি আচৰিত হবা যে যিডোখৰ নেমুৰ ৰসেৰে ঢাকি থৈছিলা সেইডোখৰ বগা হৈয়ে আছে আৰু যিডোখৰ বায়ুৰ সংস্পৰ্শত থৈছিলা সেইডোখৰ অক্সিজেনৰ দহনৰ ফলত মাটিয়া ৰঙৰ হৈ যায়